হেল্ল' এভৰিৱান, কি খবৰ আপোনালোকৰ? আশা কৰোঁ ভাল। আৰু এয়া চোৱা, ল'ৰাক গেছ দিব লগা হৈছে। বৰ্তমান বতৰটো বহুত বেয়া হৈ আছে, ঠাণ্ডা গৰম, যেনেকুৱা বহাগত এটা হৈ যায় এনেকুৱা কাহ চৰ্দি জ্বৰ, সেই একেই বৰ্তমান ছিজনটোও একেই ছেইম। বহুত গছৰ ফল ফুলে, সেইবাবে আৰু এতিয়া ধূলি উৰিবলৈ ধৰে, সেইবাবে বহুত বেছি হয় বহাগ আৰু এইটো মাহত। আৰু এয়া ল'ৰাৰ গেছ দিব লগা হৈছে, কিন্তু এয়া এনে দিয়ে, কিন্তু আজি কোনো নাই যে দুজনে মানুহ থাকিলে আগত তেতিয়া মানে এনজয় কৰি দিয়ে, কিন্তু অকলে চুপচাপ থাকি মনে মনে বৰ হৈ যায়। তাৰপিছত এয়া তথাপিও মই কথা কৈ দিব চেষ্টা কৰিছোঁ। আৰু এয়া যিহেতু আমাৰ কাহ হ'লে ক'লে যিটো কিবা কেকাৰ থাকে, এইটো আমি মানে উলিয়াই দিব পাৰোঁ। এই কণমানিহঁতে এইটো নোৱাৰে, তাৰ কাৰণে বহুত অসুবিধা হয়, খোৱাত হয় আৰু কাহ ওলালে মানে এইটো বমি ওলাব খোজে, এনেকৈ হয়। যিহেতু নিজে উলিয়াই দিব নোৱাৰে, সেইবাবে এইটো ডক্তৰৰ পৰামৰ্শ লৈ এইটো দি থকা হৈছে। তাৰপিছতে এয়া শুৱাই লৈ তথাপিও নোৱাৰিলোঁ। এয়া দেখিছানে, শেষত যিখিনি ইয়াতে ঔষধ মানে লিকুইডখিনি আছিল, সেইখিনি এনেকুৱা কৰোঁতে গোটেইখিনি পৰি গ'ল বিচনাত। কি কৰিম আৰু উপায় নাই, খং উঠিলেও একো লাভ নাই, হয়নে? খং অলপ টাইমৰ কাৰণে উঠে যদিও সিহঁতৰ মানে কিবিলাক দেখি সেইখিনি পাহৰি যোৱা হয়, হয়নে? চোৱা, মানে হাঁহি ওলায় সিহঁতক দেখি, ইহঁতৰ দুষ্টালিবোৰ দেখি। আৰু খেলি আছে চোৱাচোন, এইটোৱে আৰু নিজে মুখত লৈছে দেখিছানে? আৰু এতিয়া মানে নিজে নাকত এইটো মাস্কটো নাকত ল'ব খুজি আছিল। এয়া এনেকৈ ফিটাটো মূৰেদি ফুৰাই কেনে আৰু নহ'লে এতিয়া ঔষধটোও পৰি গ'ল গোটেইখিনি বিচনাত, আৰু দেখিলোঁৱে আৰু এতিয়া নহ'ব। এতিয়া তাৰপিছতে ভাবিলোঁ যে যেতিয়া শুৱা টাইম তেতিয়া দিম, আৰু এইফালে শুই পৰাৰ পিছতে এয়া